গীতা পুত্ৰ আগবঢ়াইছে সিন্থল কনফিডেন্স প্লাস। আচ্ছা, এইটো বিৰাজ দত্তৰ ঘৰ নহয় ন? হয়, মই জয়ন্ত মাধৱ বৰুৱা। দত্ত ঘৰত নাই নেকি? নাই নাই, তেওঁ ঘৰত নাই। ঘৰত মোৰ বাহিৰে কোনোৱে নাই। মই জনাততো দত্ত এজন অৱসৰপ্ৰাপ্ত মানুহ, আৰু এই দুপৰীয়াখন তেওঁ ঘৰত নাথাকি এইখিনি সময়ত কলৈ ওলাই যাব পাৰে? তোমাক কিমান ক'লো, তেওঁ মৰাৰ আগতে সম্পত্তিখিনি আমাৰ নামত লিখাই লোৱা, তুমি সেইটোও কৰিব নোৱাৰিলা। কি নোৱাৰা কথা কৈছা? মই কি নোৱাৰিলো? কিয়, ভিতৰৰ দৰাৰত দেখা নাই? দলিল পত্ৰ সকলোবোৰ তাতে পৰি আছে দেখোন। মই কিমান চেষ্টা কৰিলো, কিমান বাৰ বুজালো, নাই, নুবুজে, আনকি চহী এটাও নকৰিলে। কথা এটা আপোনাক কওঁ কওঁ বুলি পাহৰি আছিলো। কি কথা? সেই অচিজন কালি গধূলি আমাৰ ঘৰলৈ আকৌ আহিছিল নহয়। কি, তুমি মোক কালিয়ে নকলা কিয়? এইটোতো এটা দৰকাৰী কথা। কালি গধূলি আপুনি ঘৰ সোমাওঁতে দেখোন ৰাতি 8 বাজি গ'ল। ময়ো ৰন্ধা বঢ়াত ব্যস্ত হৈ থাকিলোঁ। ইফালে বিবেকেও মানুহজনীৰ নাৰ্ছিং হোমৰ কথা ক'বলৈ ধৰিলে। মই কোনফালে মন দিওঁ বাৰু কওকচোন। হ'ব হ'ব দিয়া, তোমাৰ ব্যস্ততাৰ লিষ্টখন মোক শুনাব নালাগে। এতিয়া কোৱা, অচিজন কিয় আহিছিল? কালি তেখেতে খাকি পোচাকযোৰ পিন্ধি অহা নাছিল, সাধাৰণ চাৰ্ট পেণ্টেই পিন্ধি আহিছিল। বৰ লৰালৰি হৈছিল হেনো। এইফালে ক'ৰবালৈ আহোঁতে আমাৰ ঘৰত সোমাই গ'ল। আও, একেবাৰে মিতিৰে কথা কোৱাৰি ক'লেহি। পিছে এইবাৰ তেওঁ কাক বিচাৰিছে? কাক বিচাৰি আহিব আকৌ, আপোনাকে বিচাৰি আহিছিল। তাৰপিছত আপোনাৰ ফোন নম্বৰটো মোৰ পৰা লৈ গ'লগৈ। কি ক'লা, মোৰ নাম্বাৰ বিচাৰিছিল? এইবাৰ হেনো আপোনাক ফোন কৰি এপইণ্টমেণ্ট লৈহে আহিব। থোৱাহে, এইবোৰ চলাহি কথা, এপইণ্টমেণ্ট লৈহে আহিব। এইবাৰ কিন্তু মোৰ এটা সন্দেহ হৈছে। কি সন্দেহ? সন্দেহ মানে মোৰ বৰ ভয় লাগিছে। এটা কথা কওকচোন, আপুনি বাৰু অফিচত একাউণ্টেণ্ট হিচাপেই কাম কৰিছিল নে? কৰিছিলোঁ, আৰু ৰিটায়াৰো হৈছোঁ একাউণ্টেণ্ট হিচাপে। কিয় সুধিলা? দুদিনমান আগতে নিউজ লাইভত দেখিছিলোঁ লখিমপুৰৰ কৃষি বিভাগৰ ৰিটায়াৰ্ড একাউণ্টেণ্ট এজনক তেওঁৰ দিনত হোৱা দুৰ্নীতিৰ বাবে গ্ৰেপ্তাৰ কৰা হৈছিল। এতিয়া মোকো গ্ৰেপ্তাৰ কৰিবলৈ আহিছে বুলি ভাবিছা নেকি? বুজিছা, ৰিটায়াৰমেণ্ট লোৱা মোৰ 3 বছৰ পাৰ হৈ গ'ল। চাকৰি জীৱনত একো খেলি মেলি নাই হোৱা বুলি মই তোমাক ডাঠি ক'ব পাৰোঁ। আপোনাৰ 3 বছৰহে হৈছে, গ্ৰেপ্তাৰ হোৱাজনৰ 6 বছৰ হ'ল। তেওঁ টিভিত আপোনাৰ দৰেই কৈছিল, তেওঁৰ দিনত হেনো একো গণ্ডগোলেই হোৱা নাছিল, অথচ এতিয়া জেলৰ ভাত খাব লগা হৈছে। হেৰা অৰুণা, তুমি দেখিছো মোৰ মূৰটো গৰম নোহোৱালৈকে শান্তিয়ে নাপাবা। অশান্তি অকল আপোনাৰেই হোৱা নাই নহয়, মোৰো মনত হৈছে। তোমাৰ কিহৰ অশান্তি? পুলিচে আপোনাক লগ ধৰি ইমান আছুতীয়াকৈ কি কথা পাতিব লগা আছে? সেইটো তেওঁহে জানিব, মই কেনেকৈ জানিম? গ্ৰেপ্তাৰ হোৱা একাউণ্টেণ্টজনৰ দৰে আপুনিওতো কৃষি বিভাগতেই কাম কৰিছিল। কি ঠিক, আপোনাৰ বিৰুদ্ধে সঁচা মিছা অভিযোগ আনি কোনোবাই কিজানি টকা খোৱাৰ ফন্দি পাতিছে, আৰু অচিজনেও সেই কথাত জড়িত হৈ আপোনাক লগ ধৰি টকা পইচাৰ কথা পাতে কিজানি। বিবেকে কৈছে নহয়, পুলিচে কৰিব নোৱাৰা কাম হেনো একোৱেই নাই। হেৰা, মই ক'লো নহয়, মোৰ চাকৰি কালৰ খেলি মেলিৰ কাৰণে কাকো মই পইচাও দিব নালাগে আৰু জেললৈও যাব নালাগে। তুমি নিশ্চিন্ত থাকা, কিন্তু এইখন ঘৰত নকৰিবলগীয়া কামবোৰ কৰাৰ কাৰণেহে যদি মই কেতিয়াবা জেললৈ যাব লগা হয় সেইটো মই ক'ব পৰা নাই, মই আহি আছোঁ। ৰ'বচোন, আপুনি কোনফালে যায় মোক কৈ যাব, আকৌ বা কোনে বিচাৰি আহে ঠিক নাই নহয়। তুমি ক'বা মই মিউনিচিপালিটি অফিচলৈ গৈছোঁ। পাব্লিক ৰাস্তাটোত ড্ৰেইন এটা বহুত দিনৰ পৰা ভাগি আছে, মানুহে অহা যোৱা কৰোঁতে বহুত অসুবিধা পাইছে, তাকে মেৰামতিৰ কাৰণে এখন এপ্লিকেশ্যন দিয়া। ৰাস্তাটোত যিকোনো মুহূৰ্তত অঘটন ঘটিব পাৰে, ঠিক আমাৰ ঘৰখনত ঘটিব খোজাৰ দৰে, মনত থাকিব নহয়।
আপুনি অলপ ভাল পাইছেনে বাৰু? আপোনাৰ নামটো কি বাৰু? আপোনাৰ ঘৰ ক'ত? আপোনালোকৰ আৰু কোন কোন আছে বাৰু? কোন আছে? জেঠাই, আপুনি ধৈৰ্য ধৰকচোন, কষ্ট পাইছে নেকি বেছি? জেঠাই, আপুনি দেখোন অন্তৰ্যামী হৈ গ'ল, মই আপোনাৰ পৰা কথা লুকুৱাবই নোৱাৰা। তই আহিলি বিবেক, মানুহজনীৰ খবৰ কেনে? অচিনাকী মানুহ ঘৰখনৰ দায়িত্বত ঢুকালে কিমান জঞ্জাল হ'ব পাৰে, সেই কথা কোনোবাই বুজিবলৈ যত্ন কৰিলেনে? দেউতা, সেইবোৰ কথা বাদ দি এতিয়া সেই দুৰ্ভগীয়া মানুহগৰাকীৰ প্ৰতি অকণমান সহানুভূতি প্ৰকাশ কৰিব নোৱাৰানে? কি কলি? সহানুভূতি প্ৰকাশ কৰিব লাগে মই? সি ঠিকেই কৈছে, মানুহজনীয়ে কিমান কষ্ট খাই এই সংসাৰখনৰ পৰা বিদায় ল'লে, আপোনাৰ অকণো দুখ লগা নাইনে? তুমি মনে মনে থাকা, নিজে সমস্যা চপাই লৈ আনক সহানুভূতি দেখুওৱা মানুহ মই নহয়। তই কচোন, মানুহগৰাকী ঢুকাল, এতিয়া ডেড বডিটোক লৈ আমি সমস্যাত পৰিলোঁ নে নাই? মোৰ কথা শুনিবলৈ তহঁতে বেয়া পাওঁ, বুজিছ? এতিয়াহে আমি আইনৰ মেৰ পেছত সোমাই পৰিলোঁ। এই মেৰ পেছৰ পৰা ওলোৱাটো ইমান সহজ বুলি মই বিশ্বাস নকৰোঁ। পাৰিলিনে মানুহগৰাকীৰ পৰিচয়টো উলিয়াব পাৰিলি তই? সিতো বহুত চেষ্টা কৰিছে, কিন্তু পৰিচয়টো উলিয়াব পাৰিলে নে নাই? মানুহগৰাকী হাৰ পালে তেখেতৰ কাষলৈ গৈ সুধিছিলোঁ, তেখেতৰ নাম কি, ঘৰ ক'ত, ঘৰত কোন কোন আছে? পিছে উত্তৰ পালি জানো? মানুহগৰাকীৰ উত্তৰ দিব পৰা সামৰ্থ্য নাছিল দেউতা। তাৰমানে মানুহগৰাকীৰ পৰিচয় পোৱা নগ'ল, ইমানেইতো? বিবেক, এতিয়া পিছে কি কৰিবি? কৰিবলগীয়া বিশেষ একো নাই মা, মই সকলোখিনি ব্যৱস্থা কৰিছোঁৱেই। আবেলি 3 বজাত ফটো শ্মশানলৈ নি সৎকাৰ কৰিব লাগিব। আকৌ এটাৰ পাছত এটা জঞ্জাল চপাই লোৱাতকৈ তই ডেড বডিটো পুলিচক চমজাই নিদিয় কিয়? পুলিচক চমজাই দিলে আৰুহে জঞ্জাল হ'ব, পুলিচে আকৌ ডেড বডিৰ গৰাকী বিচাৰিব, গৰাকী বিচাৰি পালেহে সত চমজাই দিব। ইমানখিনি কৰিবলৈ পুলিচৰ সময় ক'ত? তেওঁলোকেতো VIP, চিটি বাছ, ট্ৰাক এইবোৰৰ পাছত ঘূৰি থাকোঁতেই সময় যায়, সৰু সুৰা মানুহৰ কথা মন কৰিবলৈ তেওঁলোকৰ সময় নাই। ইতিমধ্যে সতো মৰ্গতে গেলি পচি যাব। কিন্তু সেইটো তই চিন্তা কৰিব লগা কথা নহয়। চিন্তা কৰিব লগা কথাই দেউতা, ধৰ্মমতেও মানুহ এজনৰ মৃত্যু হ'লে তেওঁক সময়মতে সৎকাৰ কৰিব লাগে, তাকে নকৰি কোন সৎ মানুহে সৎটো গেলি পচি যাবলৈ দিব দেউতা? চাওক, আপুনি মোলৈ কালিও ফোন কৰিছে, কলিকতাৰ কোনো অমিতক মই চিনি নাপাওঁ। কি ক'লে? হয়, আপুনি মোক আৰু ডিষ্টাৰ্ব কৰি নাথাকিব, ডিষ্টাৰ্ব কৰিলে এবাৰ মই পুলিচক ইনফৰ্ম কৰিম। কি হ'ল জোনাকী, তই দেখোন পঢ়িবলৈ এৰি ফোনত লাগিছ?
এই মানুহগৰাকীৰ মৃতদেহটো সৎকাৰ কৰাৰ অধিকাৰ তোৰ নাই। এই অধিকাৰ আছে তেওঁ আত্মীয় কুটুম্বৰ। নহয় দেউতা, অধিকাৰ মোৰো আছে, কাৰণ মানুহগৰাকীৰ জীৱনৰ সেই সময়ত মই তেওঁক আশ্ৰয় দিছিলোঁ। তেখেতক ঘৰলৈ আনি এগিলাচ পানী খুৱাইছিলোঁ। তেখেতৰ চিকিৎসাৰ ব্যৱস্থাও কৰিছিলোঁ। অৱশেষত তেখেতৰ মৃত্যু হ'ল। এতিয়া কথা হ'ল, যদি আত্মীয় স্বজন আছিলেই, তেনেহ'লে সেই শেষ মুহূৰ্তত তেওঁলোক ক'ত লুকাই আছিল? সিটো উচিত কথাকে কৈছে। ইমানখিনি কৰাৰ পিছত তেখেতৰ শৱটোক অনাদৰ কৰাটো উচিত হ'ব জানো? মানুহৰ দেহাটোৰ বাহিৰেও আত্মা বুলিওতো কথা এটা আছে। মা, মুখাগ্নি ময়ে কৰিম। কি, তই মুখাগ্নি কৰিবি? দেউতা, জীৱনত প্ৰথমবাৰৰ কাৰণে এটা ভাল কাম কৰাৰ সুযোগ পাইছোঁ। সেই সুযোগ মই হেৰুৱাব নিবিচাৰোঁ। সেই অসহায় দুৰ্ভগীয়া মানুহগৰাকীৰ আত্মাই নিশ্চয় অলপ হ'লেও শান্তি পাব। আৰু এই কামত তুমি মোক কেতিয়াও বাধা নিদিবা। সৰুৰে পৰা তোমাৰ হকা বাধা শুনিয়েই ইমানখিনি হ'লোহি। এতিয়া মই মোৰ নিজৰ মতে কৰিব বিচাৰোঁ। নাৰ্ছিং হোমৰ খৰচ পাতিবোৰ দিব নালাগিব জানো বিবেক? লাগিব মা। ভাল কথাটো সুধিছা। বিল পেমেণ্ট নকৰিলে নাৰ্ছিং হোম এৰি দিব তাক। এতিয়া পিছে ক'ৰ পৰা যোগাৰ কৰিবি সেই টকা? অনুপৰ মামাকজনে আমাক বহুতখিনি সহায় কৰিছে। এনেইটো হিচাপত বহুত টকাই হয়, কিন্তু নাৰ্ছিং হোমৰ নিয়ম মতে ডিডাকশ্যন দেখাই 20,000 টকা দিব লাগিব বুলি কৈছে। এতিয়া পিছে সেইখিনি টকা ক'ত পাবি? অনুপক লগত লৈ মই দুজনমানৰ পৰা টকা অলপ যোগাৰ কৰিছোঁ। আৰু 5,000 টকাৰ দৰকাৰ হ'ব। শ্মশানতো খৰচ আছে নহয়। ঠিক আছে, মোৰ কথা মতে কামবোৰ নহয় যেতিয়া, তোৰ যি ইচ্ছা তই তাকে কৰি থাক। মোৰ কাম আছে, মই আহিছোঁ। ৰ'বা দেউতা, যোৱাৰ আগতে অলপ হ'লেও পুণ্য কৰি যোৱা। কি কলি, পুণ্য? মই কি পুণ্য কৰিব লাগে? পুণ্য কৰিবলৈতো মইতো কেতিয়াও পাপ কাম কৰা মোৰ মনত নপৰে। পাপ নকৰিলেও মানুহে পুণ্য কৰিব পাৰি পৰজন্মৰ কথা ভাবি। মোৰ মতে আমাৰ কম হৈ থকা 5,000 টকাটো তুমি দি অলপ হ'লেও পুণ্য অৰ্জন কৰিব পাৰা। 5,000 টকা তোক লাগে আৰু তই মোৰ পৰা খুজিছ? ব্যৱসায় কৰিবলৈ তোমাৰ পৰা 500,000 বিচাৰিছিলোঁ, সেয়াতো দিবলৈ মান্তি নহ'লাই এতিয়া 5,000 দিয়া। কেতিয়াবা সুযোগ সুবিধা মিলিলে মই ঘূৰাই দিম। আপুনি দিম বুলি নকয় কিয়? সি 5,000 টকাহে খুজিছে। এই লেঠাটো ইমানতে শেষ হয় যদি মোৰ 5,000 টকা দিয়াত কোনো আপত্তি নাই। চাবি যাতে লেঠা বাঢ়ি নাযায়। মাৰ হাততে আছে, লৈ যাবি। বিবেক, তই এতিয়া চিন্তা কৰিব নালাগে। তই তোৰ মতে কামখিনিত আগবাঢ়। চাওক, আপুনি মোলৈ কালিও ফোন কৰিছে। কলিকতাৰ কোনো অমিতক মই চিনি নাপাওঁ। কি ক'লে? হয়, আপুনি মোক আৰু ডিষ্টাৰ্ব কৰি নাথাকিব। ডিষ্টাৰ্ব কৰিলে এবাৰ মই পুলিচক ইনফৰ্ম কৰিম। কি হ'ল জোনাকী, তই দেখোন পঢ়িবলৈ এৰি ফোনত লাগিছ? ইফালে মই ভাত বাঢ়ি ৰৈ আছোঁ। চোৱাচোন মা, কলিকতাৰ পৰা আজিও একে সময়তে ফোন আহিছে। এই কলিকতাত থকা ল'ৰাটোৱে তোৰ ফোন নম্বৰটো পালে ক'ৰ পৰা? মই কেনেকৈ জানিম? চে, কথাটো বেয়া হ'ল নহয়। কলিকতাত থকা অসমীয়া ল'ৰা যেতিয়া, তই ল'ৰাটোৰ পৰিচয় নল'লি কিয়? কি দৰকাৰ কামত নহা ল'ৰা এটাৰ পৰিচয় ল'বলৈ? এৰা, চিনাকি হ'বলৈ পালে সি সুবিধাই পাব। তই এবাৰ বিবেকক কথাটো সুধি নাচাওঁ কিয়? নাই নাই, দাদাক ক'ব নালাগে। দাদা এটা এনেই সমস্যাৰ মাজত সোমাই আছে, আৰু এটা সমস্যা জাপি দিব নালাগে। আজিকালি যে এই মোবাইল ফোনবিলাকৰ বাবে কি কি যে ঘটনা ঘটিবলৈ ধৰিছে, মানুহৰ সুখ শান্তিও হেৰাইছে। টিভি, বাতৰি কাকত সেইবিলাকত দিয়েই থাকে নহয় ঘটনাবোৰ। আজি মই সেইটোক ভাল দিছোঁ একেবাৰে। কাইলৈ ফোন কৰে নে নকৰে চাই লওঁ। এতিয়া সেইবোৰ বাদ দে, সোনকালে আহ, ভাত ঠাণ্ডা হ'ব। ব'লা। আপোনালৈ কাৰ ফোন আহে, পুৰুষৰ নে মহিলাৰ? পুৰুষৰো আহে, মহিলাৰো আহে। কি ক'লে, একেগৰাকী মহিলাৰ ফোনে সদায় আপোনালৈ আহেনে? নাই নাই, একেটা নাম্বাৰেই নহয়, কেতিয়াবা ৰং নাম্বাৰ হৈ আহে। হেৰি নহয়, আপোনাক মই কথা এটা সুধিম বুলি পাহৰিয়ে আছিলোঁ। কি কথা?
আপোনাক অসি বৰুৱাই যে ফোন কৰা কথা আছিল কৰিলেনে? হেৰা, তেওঁ ফোন কৰিব কৰিব বুলি বাট চাই থকা মানুহ মই নহয়। মই নিজে কেতিয়াবাই গৈ সকলোবিলাক ঠিক ঠাক কৰি থৈ আহিছো। ঠিক ঠাক কৰি থৈ আহিছো মানে আপুনি থানালৈ গৈছিল নেকি? গৈছিলো। কিয়? আপুনি কিয় থানালৈ গৈছিল? তেওঁহে অহা কথা আছিল। হেৰা অৰুণা, ঘৰ এখনলৈ পুলিচ এনেকৈ সদায় সদায় আহি থকাটো ভাল কথা নেকি? ওচৰ চুবুৰীয়া মানুহে কি বুলি ক'ব কোৱাচোন? আমাৰ ঘৰখনলৈ সন্দেহৰ দৃষ্টি নিদিবনে? আমাক লৈ ফুচফুচাই কিবা কথা পাতিবলৈ আৰম্ভ নকৰিবনে? অ', সেইটো কথা মই ভবাই নাই নহয়। কেনেকৈ ভাবিবা? কথাবোৰ চালি জাৰি চাব জনা হ'লে ঘৰখনত এনেকৈ ঘটনাবোৰ ঘটি নাথাকিলহেঁতেন নহয়। হ'ব হ'ব, এতিয়া সেইবোৰ কথা উলিয়াব নালাগে। কওকচোন, অসি বৰুৱাই আপোনাক কি বুলি ক'লে? তোমাৰ পৰা আৰু উপায় নাই দেই। শুনা, অসি বৰুৱা আমাৰ থানাখনলৈ নতুনকৈ আহিছে, সেয়েহে তেওঁ আমাৰ অঞ্চলৰ কেইজনমান উল্লেখযোগ্য ব্যক্তিৰ সৈতে চিনাকি হ'ব খুজিছে। মই বিশ্বাস নকৰোঁ আপুনি মোৰ পৰা কথা লুকুৱাইছে। আপুনি ইমান উল্লেখযোগ্য ব্যক্তি নহয় যে এজন অসিয়ে আপোনাৰ লগত চিনাকি হ'বলৈ আমাৰ ঘৰলৈ বাৰে বাৰে আপোনাক বিচাৰি আহিছে। তুমি কথাটো নুবুজা কিয়? তোমাৰ দৃষ্টিতহে মই গণ্য মান্য ব্যক্তি নহয়, কিন্তু আনে মোক কেনেকৈ গণ্য কৰে তুমি জানা? আমাৰ ঠাইখনৰ উন্নয়নমূলক যিবিলাক কামৰ কাৰণে আমি যিকেইজন মানুহ গোট হৈছো, এইসকলৰ ভিতৰত ময়ে আটাইতকৈ উল্লেখযোগ্য ব্যক্তি হয় নে নহয় তুমি কোৱাচোন? নলা নৰ্দমা বা বাট পথ পৰিষ্কাৰ কৰা আদি সামাজিক কামবোৰত ময়ে আটাইতকৈ আগভাগ লওঁ নে নহয়? ও মা, কথা এটা হ'ল নহয়। কি কথা? মই দেউতাক মোৰ কথাটো কৈয়ে থওঁ নেকি? কোনটো কথাও? এতিয়া এইটো সমস্যা হৈছে, পাছত আকৌ সেইটো সমস্যাৰ কথা যদি দেউতাক কৈ নথওঁ, পাছত দেউতাই মোকে নুদুখিব জানো। তোৰ আকৌ কি সমস্যা হ'ল? তাইলৈ কোনোবা অচিনাকি ল'ৰা এটাই ফোন কৰিবলৈ লৈছে। ফোন কৰিবলৈ লৈছে? কোনোবাই ৰং নাম্বাৰতো ফোন কৰিছে। মোলৈ তেনেকুৱা বহুত ফোন আহি থাকে। আপোনালৈ কাৰ ফোন আহে? পুৰুষৰ নে মহিলাৰ? পুৰুষৰো আহে, মহিলাৰো আহে। কি ক'লে? একেগৰাকী মহিলাৰ ফোনে সদায় আপোনালৈ আহেনে? নাই নাই, একেটা নাম্বাৰেই নহয়, কেতিয়াবা ৰং নাম্বাৰ হৈ আহে। নহয় দেউতা, মোৰ কথাটো অলপ বেলেগ। আজি প্ৰায় তিনিদিনমান ধৰি 9 বজাত মোলৈ এটা ফোন আহে। আজিও যদি ফোনটো আহে মই কিন্তু পুলিচত কমপ্লেইন কৰিম। হা? কথা ইমান দূৰ আগবাঢ়ি গ'ল নে? আচ্ছা, অচিনাকি ল'ৰা ন, ফোনটো কি বুলি আহে তোলৈ? কি বুলি আহে মানে, মই ৰিচিভ কৰাৰ লগে লগে কয় মই অমিতে কৈছোঁ, কলিকতাৰ পৰা। কলিকতাৰ পৰা? আচ্ছা, তেতিয়া তই কি বুলি ক? আপুনি ভুল নম্বৰ ফোন কৰিছে, বস কাটে দিওঁ। ল'ৰাটোৰ নাম অমিত বুলি ক'লে নহয়? হয়। তই তেনেহ'লে পুলিচলৈ যাব নালাগে, মই যি ব্যৱস্থা কৰিব লাগে কৰিম। তই এটা কাম কৰচোন, কাগজ এখনতে ল'ৰাটোৰ নাম্বাৰটো লিখি দেচোন। ঠিক আছে, তুমি ৰ'বা, মই লৈ আহোঁ। যা। তাৰমানে কেছ গৈ কলিকতা পালেগৈ। কি কেছৰ কথা কৈছে? আৰু সেই অমিত নামৰ ল'ৰাটোৱে জোনাকীৰ ফোন নম্বৰটো পালে কেনেকৈ? প্লাস